গুড মৰ্নিং সকলোকে পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ গুৱাহাটীৰ সেই হোটেল ৰুমৰ পৰাই আৰু আমি ব্ৰেকফাষ্ট আহি গ'ল। আমাৰ ব্ৰেকফাষ্টটো দিছে, আপোনাক দেখাই দিছোঁ আপোনালোকক। ব্ৰেকফাষ্টটো এইটো পুৰি দিছে, দুখন দুখন চাৰিখন, এটা কণী দিছে, কল এটা দিছে, আৰু এইফালে দাইল দিছে, তো দুজেগা আমাৰ দিছে, আৰু এইপিনে বেটাই খাই আছে। বেটা কেনেকুৱা লাগিছে খাই, মজা নে? তো আমি এতিয়া ব্ৰেকফাষ্ট কৰিম আৰু বাহিৰৰ পৰিৱেশ চাওঁ। বাহিৰৰ পৰিৱেশ এইটো, এইফালে খিৰিকি, খিৰিকি ফালে দেখাই দিছোঁ বাহিৰৰ পৰিৱেশ, বাহিৰৰ পৰিৱেশ। অঁ দীপু ওলাই আহিলাই নি? বাৰে বা ফাৰ্ষ্ট খালাই নি ব্ৰেকফাষ্ট? এতিয়া ব্ৰেকফাষ্ট কৰি লওঁ। ব্ৰেকফাষ্ট কৰাৰ পিছত আমি ওলাই যাম। আজি বাছত গৈ আছো, কি কয় জুলে, আৰু সিহঁতি মানে ভাবি আছে। হেৰুৱা বানু কি মানুহ যদিহে নহয় মানুহ। এতিয়া বেটাই মই খোজকাঢ়ি গৈ আছোঁ গুৱাহাটী ফুটপাথত। এতিয়া চিটি বাছত উঠিম আৰু, পল্টন বজাৰৰ পৰা প্ৰথম আহিলোঁ। আহি পেলাই বেটা মজা লাগিলে নে গাড়ীত উঠি? দেখাই দিয়ে কেনেকুৱা মজা লাগিলে? মজা লাগিলে। অঁ গৈ আছোঁ। অসম ৰাজ্যিক চিৰিয়াখানা টিকেটটো ইয়াৰ পৰা কাটিলে। এইখন হ'ল গোটেই নক্সাটো আছে ইয়াত, গোটেই মেপখন ক'ত কি কি আছে, নাম্বাৰ ৱাইজ দিয়া আছে। দেখিছে 26 নম্বৰত কি চাবলৈ পাব, 23 নম্বৰত কি আছে, 21ত সিংহ আছে, তেনেকৈ চব দিয়া আছে এইখন মেপখন। এইটো জিৰাফ, এইটো জিৰাফ দেখিলা? জিৰাফটো এইটো জিৰাফটো দেখিলা? শুকুনেচিয়া বাঘ আছে কবলা, জেব্ৰা নহয় জিৰাফ। এইটো ঘৰিয়াল নহয়, এইটো হেৰি হয়, এলিগেটৰ নেকি? এইটো এলিগেটৰ হয়, ইমু হৰিণা
নাহৰ ফটো দি বাঘ এটো নাহৰ ফটো কি মিঠু মিঠু বেটা দেখিছা নাই মজা লাগিছে নে এইখন হল সৰু ল'ৰা ছোৱালী পাৰ্ক এখনো আছে। সৰু ল'ৰা ছোৱালী আহিলে ধুনীয়াকে ইয়াত খেলিব পাৰিব, একদম মজাকে পাৰ্ক এখনো আছে। দেখিছে পুৰা সৰু ল'ৰা ছোৱালীবোৰ খেলি আছে। আৰু ছেকেণ্ড কথা কি হ'ল, আপোনালোকৰ এদিনতে মানে কি এদিনত মানে কি ভালকৈ চাওঁ বুলি ক'লে এটা দিন সম্পূৰ্ণ লাগিব। আমি খৰচি মাৰি চাবলৈ হ'লে ইয়াতে গোটেই দিনটো যাব, আৰু আমাৰ হাতত সময় নাই। তো গতিকে অলপ অলপ চালোঁ, ভাল লাগিলে গোটেই বস্তুখিনি চাই। বেটা কি কৰি আছা, এইটো ঘূৰিবা ক্ষেত্ৰ। টিকট ঘৰ অকণমানি লোৱা নেলাগে নহয়, পোৱালি নেলাগে নহয়, 5 বছৰ তলতে দুইটা, এই 4টা টিকেট দিওঁ, 4টা টিকেট দিওঁ, 120। কলাক্ষেত্ৰ সাহিত্য আৰু সংগীত, সাহিত্য সংগীত ভৱন সেইটো, আৰু এইফালে মিউজিয়াম, এইটো হ'ল মিউজিয়াম গোটেইটো। এইটো হৈ গ'ল আপোনাৰ গোটেইটো শংকৰদেৱ কলাক্ষেত্ৰৰ বাহিৰৰ পৰিৱেশ। গোটেই পাৰ্ক আছে, ল'ৰা ছোৱালীখিনি গোটেইখিনি খেলি থাকিব পাৰে। দেখিছে দেখাই দিছোঁ, এইবোৰ পুৰণি সেই কাঠৰ, এইবোৰ দেখিছে এইবোৰ পুৰণি কাঠত কটা, আৰু গোটেই পৰিৱেশটো এইটো কলাক্ষেত্ৰৰ পৰিৱেশ। গতি চাওক, এইটো হ'ল মিউজিয়াম। এইফালে মিউজিয়ামৰ ভিতৰত কিন্তু কেমেৰা নিব নিদিয়ে, তো গতিকে দেখাব নোৱাৰিম, কিন্তু বাহিৰৰ পৰিৱেশটো চাওক, এইটো গোটেইটো বাহিৰৰ পৰিৱেশ কলাক্ষেত্ৰ। চাহ জনগোষ্ঠীয় ঝুমুৰ নৃত্য,
ইয়াত মানে এনেকুৱা ধৰণৰ ভিতৰত ভিতৰত দাদা আছে ভিতৰত নোৱাৰি ন ভিতৰত নোৱাৰি ভিতৰত কিন্তু আমাৰ শ্ৰদ্ধাৰ সন্মানীয় ভূপেন হাজৰিকাদেৱৰ গোটেই প্ৰায়খিনি বস্তুৱে আছে প্ৰায়খিনি বস্তুৱে ৰখা হৈছে আপোনালোকে আহিলে কলাক্ষেত্ৰৰ ওচৰতে এইটো সংগ্ৰহালয় নহয় জানো চাব পাৰিব দাদাই বুজাই দিব ধুনীয়াকৈ কি কেনেকৈ কেতিয়া কি বঁটা পাইছিলে কাৰ লগত সম্পৰ্ক আছিলে কি নাই নহয় জানো খালি ভিতৰত এলাও নহয় যিহেতু ভিতৰত এলাও কৰি দিলে সকলো আহিবলৈ অনলাইনত পাই গ'লেতো নাচাবহি সেইকাৰণে সেয়া ইণ্টাৰনেটত দিয়াটো নহয় ভালো নহয় আচলতে ইয়াৰ মূল্যটো নাথাকিব গতিকে ভাল লাগিল লগ পাই ঠিক আছে কলাক্ষেত্ৰ মেইন মিউজিয়াম আৰু এইফালেও আছে গোটেইটো এইটো পৰিৱেশটো চাই লওক টেংক যুদ্ধ টেংক এই দীঘলী পুখুৰী পাৰ এয়া সন্তুটা দীঘলী পুখুৰী পাৰ ন দীঘলী পুখুৰী এয়া এয়া দেখিছে গোটেইটো দীঘলী পুখুৰী বুলি কোৱা হয় যে এইটো আৰু ইয়াত খুব ধুনীয়াকৈ এইটো কি হেৰি লাচিত বৰফুকনৰ হেৰি নি বাৰু হয় হয় লাচিত বৰফুকন যুদ্ধ স্মাৰক ইয়াত ধুনীয়াকৈ দি দিছে দেখিছে খুব সুন্দৰকৈ দীঘলী পুখুৰী পাৰত পূৰা মানুহে খোজকাঢ়ি আছে চাৰিওফালে সেইপিনে ব'টিং ছিষ্টেম আছে ব'ট দূৰত আছে আৰু ব'টিং এইফালে ফাইটাৰ প্লেন নহয় জানো এখন ফাইটাৰ প্লেন আকৌ MiG-21 হয় MiG-21খন ওচৰৰ পৰা দেখাই দিছে আৰু এটা বিশেষ কথা মানে কি এতিয়া সোনটোতা ইয়াতে চাকৰি কৰি থাকে কৰি আছে পুলিচ বেটেলিয়ানত অৱস্থা আৰু তেখেতক লগ পাই গ'লোঁ আচলতে তেখেতক ঘৰত লগ পাই আহিছিলোঁ ভবা নাছিলোঁ যে ইয়াত ছাডেনলি লগ পাই যাম বুলি কিন্তু ভগৱানৰ লীলা মিলাই দিলে ভাল লাগিছে সোনটোতাই দেখাই দিছে আমাক এয়া ফাইটাৰ প্লেন হয় নাই এখন মিক কি ক'লে MiG-21খন চাই লওক ফাইটাৰ প্লেন MiG-21 ইণ্ডিয়ান এয়াৰফোৰ্চ মিছাইল RZ-13 SAM মিছাইল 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 বৰফুকনে কেনেকৈ মমায়েকক কাটিছিলে মানে যুদ্ধ কৰিছিলে এইটো দেখাইছে যুদ্ধ কৰা এইটো দেখাইছে ছিলে এই বৰটোক লৈ আছে নি বৰটোক হে বৰটোক লৈ আছে এজন লাচিত নেকি এয়া লাচিত বৰফুকন দেখিছে বাকী এয়া আগফালে আছে নাৱৰীয়া সম্পূৰ্ণ ঐতিহাসিক দীঘলী পুখুৰীটো দেই এইটো এইপিনে ব'ট আছে INS বিক্ৰমাদিত্য ন MiG-29 বীৰ যোদ্ধা আচলতে ৱাৰ হিৰোজ অফ আছাম আৰু অসমৰ যিকেইজন শ্বহীদ বীৰ সন্তান তেওঁলোকক চেলুট জনাইছোঁ পুনৰ আৰু তেওঁলোকৰ এই ফটোসমূহ এনেধৰণে ৱাৰ মিউজিয়ামত দীঘলী পুখুৰীত পাৰত আচলতে সাঁচি ৰখা হৈছে তেওঁলোকৰ স্মৃতি তেওঁলোকৰ ফটো তেওঁলোকৰ যি হেৰিবিলাক তো গতিকে খুব ভাল লাগিছে আৰু এইবিলাক চাবলৈ আহিব পাৰে আপোনালোকে আৰু এয়া আমাৰ যিখিনি যোদ্ধা বিমান আছে ভাৰত চৰকাৰৰ গোটেইখিনি ইয়াত সৰু সৰুকৈ বনাই ৰাখি থোৱা হৈছে গোটেইখিনি আছে চাব পাৰে
I'm going to go to the next one.